আজির ভিডিওটো আপোনালোকৰ বাবে বহুত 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 বেছি গুৰুত্বপূৰ্ণ, বিশেষকৈ মহিলাসকলৰ বাবে হয়। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে কমেণ্টৰ জৰিয়তে সুধি আছিলে যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি থৈছিলে প্ৰায় 40 লাখ মহিলাক প্ৰত্যেকগৰাকী মহিলাকে 10,000 টকা দিয়া হ'ব বুলি কৈছিলে, তো সেই 10,000 টকা কেতিয়া দিয়া হ'ব বুলি আপোনালোকে সুধি আছিলে। হয়, আজি আপোনালোকৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ, কিয়নো ভিডিঅ'ৰ থাম্বনেইল আৰু টাইটেল দেখি নিশ্চয় গম পাইছে আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিলে হয় 1 লাখ নহয়, 2 লাখ নহয়, 3 লাখ নহয়, 4 লাখ নহয়, 5 লাখ মহিলাক নহয়, প্ৰায় 40 লাখ মহিলাক প্ৰতিগৰাকী মহিলাকক কিমানকৈ দিয়া হ'ব, 10,000 টকা দিয়া হ'ব। তো সেই 10,000 টকা কেতিয়াৰ পৰা দিব, মুখ্যমন্ত্ৰী মহোদয়ে কি ক'লে, কোনসকল মহিলা পাব, কি কৰিব লাগিব, ফৰ্ম ক'ত পাব, কেনেকুৱা ধৰণৰ কি হ'ব, এই সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো অলপৰ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক, আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব, আৰু লগতে যদি মোৰ আপোনালোকে চেনেলটোলৈ নতুনকৈ আহিছে অনুৰোধ কৰিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। এতিয়া পোনপ্ৰথমে মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে আপোনালোকে ভালদৰে শুনি লওক, সেই সকলোখিনি কথা ভালদৰে আলোচনা কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। প্ৰথমতে মুখ্যমন্ত্ৰী মহোদয়ে কি ক'লে আপোনালোকে ভালদৰে শুনি লওক। আমাৰ 40 লাখ আত্মসহায়ক গ্ৰুপৰ সদস্য আমি এখন আঁচনি প্ৰস্তুত কৰিছোঁ, 2 এদিনতে কেবিনেট এপ্ৰুভেল হ'ব, যে আমি 10,000 কৰি এই আই মাতৃসকলক আমি সহায় আগবঢ়াম, ব্যক্তিগতভাৱে গ্ৰুপ হিচাপত নহয়, তেওঁলোকৰ বেংক একাউণ্টত আমি দিম। কিন্তু তাত কিছুমান ক্ৰাইটেৰিয়া আছে, সেই ক্ৰাইটেৰিয়াসমূহ কেবিনেটত অহা 10-15 দিনতে হৈ যাব, তাৰপিছত মহিলাসকলে ফৰ্ম আদি ফিল আপ কৰিব আৰু তেওঁলোকৰ বেংক একাউণ্টত পাব। 40 লাখ গ্ৰুপ আছে, 10,000 টকা দিলেও আমাক 4,000 কোটি টকা লাগিব, কিন্তু আমি ই এটা যথেষ্ট আত্মসহায়ক গ্ৰুপসমূহে বহুত ভাল কাম কৰি আছে, তেওঁলোকক টকাখিনি দিলে লাভ এটাই যে তেওঁলোকে 100% ভাল কামত ব্যৱহাৰ কৰে। চ' এতিয়া কথা হ'ল, আপোনালোকে গম পালে কোনসকল মহিলাই পাব আত্মসহায়ক গোটৰ মহিলা প্ৰায় 40 লাখ মহিলাক দিব, প্ৰতিগৰাকী মহিলাকে 10,000 টকা। তো এতিয়া ফৰ্ম ওলাব, ফৰ্ম ওলোৱাৰ পিছত আপোনালোকে ফৰ্ম লোৱাৰ পাছতে সেইখিনি সকলোখিনি তথ্য প্ৰকাশ পাব, ক্ৰাইটেৰিয়া কিছুমান থাকিব, কোনসকলে কেনেকুৱা কি কৰিব লাগিব ইত্যাদি ইত্যাদি কথা। তো বিশেষকৈ থুলমূলকৈ আপোনালোকে যিহেতু আগতে জানে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি থৈছিলে যে নিজে স্বাৱলম্বী হোৱাৰ উদ্দেশ্যে আপোনালোকক এই টকাসমূহ দিব, ফৰ্মত উল্লেখ থাকিব, তেনেদৰে আগৰখিনি কথা যদি চাবলৈ যাওঁ ঠিক তেনেদৰে হ'ব। আপোনালোকক কিবা এটা ব্যৱসায় কৰিব বাবে দিব, ব্যৱহাৰ কি কৰিব সেইখিনি উল্লেখ থাকিব, তাৰ উপৰিও কিছুমান ক্ৰাইটেৰিয়া থাকিব, যেতিয়া নেকি এই আঁচনিখনৰ নাম প্ৰস্তুত কৰা হ'ব সেই সকলোখিনি তেনেদৰে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে সকলোখিনি তথ্য ওলাব, আৰু কিমান দিনৰ পিছত ওলাব সেইটোতো স্পষ্টকৈ ক'লে, 15-20 দিনমান লাগিব বুলি ক'লে। তো এটা বহুতে এটা বেছি ভাল খবৰ মহিলাসকলৰ বাবে, প্ৰায় 40 লাখ মহিলাৰ বাবে ভাল খবৰ। এতিয়া কথা হ'ল সেই আগন্তুক দিনত, অৰ্থাৎ 10-15 দিন আমি ল'ব লাগিব, ৰ'ব লাগিব 15-20 দিন, তাৰপাছত আমি সকলোখিনি তথ্য গম পাম। চ' আগন্তুক দিনত যদি ফৰ্ম ওলায় বা কেনেকুৱা ধৰণৰ কি আপডেট আহি থাকে সেই বিষয়ে জানিবলৈ হ'লে আপোনালোকে মোৰ চেনেলটোলৈ, মই কৈছোঁ ভিডিঅ'ৰ প্ৰথমতে যদি নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে এনেকুৱা ধৰণৰ আপডেট অহাৰ লগে লগে আপোনালোকে ফৰ্ম কেনেকৈ পূৰাব বা ক'ত পাব কেনেকুৱা ধৰণৰ ইত্যাদি এই সকলোখিনি কথা জানিবলৈ হ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। তো আগন্তুক দিনত যদি কিবা নতুন নটিফিকেশ্যন আহে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ। আজি ভিডিঅ'টোত এইখিনি আছিলে, আগন্তুক দিনত নতুন খবৰ পালে আপোনালোকক নিশ্চয় জানাবলৈ চেষ্টা কৰিম।